नमस्कार स्वागत यूट्यूब चेनेल नीलोत्पल सलियालै आज मैं उपस्थित आसो हरापात धारावाहिकर लोकेशन आप लोग चाहिए रंगत हरापात धारावाहिक और अमितक चाहिए अर्थात पार्थ हजरीका आज मोर आज बायोग्राफी आरम्भ करूँ जन्म कत के मोर घर लखीमपुर लखीमपुर नारायणपुर एकदम माधवदेव जन्मस्थान ऊर ओके और उज के एट जून मैं शिक्षा कौर कल मैं स्कूलिंग खेसघाट हायर सेकेंडरी और मैं जो हायर सेकेंडरी पढ़ी नारायणपुर हायर सेकेंडरी ओके कलेज आज माधवदेव कलेज इतना यूनिवर्सिटी हम माधवदेव यूनिवर्सिटी পৰিয়ালত কোন কোন আছে আৰু সকলোৰে নাম কৈ দিলে ভাল লাগিব বৰ্তমান আমাৰ ঘৰত মায়ে ময়ে থাকো আৰু বা দুজনী আছিলে বিয়া বিয়া হ'ল আৰু দেউতা ঢুকালে আজি ডেৰ বছৰ হৈছে এতিয়া মাৰ নাম হ'ল মীনা হাজৰিকা দেউতা কমল হাজৰিকা আৰু বা দুজনী ডাঙৰ বা দুজনীৰ নাম হ'ল ডেজি হাজৰিকা ঘৰত মামন বুলি মাতো আৰু সৰু বা দুজনীৰ নাম অংগুমণি হাজৰিকা আমি ঘৰত মাজুলী বুলি মাতো ওকে প্ৰিয় খাদ্য মই মাংস মানে আৰু মাৰ হাতৰ কি খাদ্য ভাল লাগে মাৰ মাহাতৰ মাংস খাই বেছি ভাল পাওঁ আৰু মায়ে কচুৰ এইটো থুৰ দি বনাই যে ধুনীয়া বনায় ওকে ভাল লাগে আৰু তুমি যিহেতু গুৱাহাটীত অকলে থাকা বনোৱা মেলা নিজে কৰা নিজে কৰোঁ আচ্ছা ঘৰত গ'লে মাক কি বনাই খুৱাই ভাল পাওঁ নিজে বনাই নিজে বনাই মই মাংস থাকিলে মই বনাওঁ বাৰু আজিকালি গ'লে নিজেই বনাওঁ ওকে বেয়া অভ্যাস কি আছে বেয়া অভ্যাসটো ঢেৰ আছে এতিয়া ক'বলৈ গ'লে মানে এখন তোমাৰ ইণ্টাৰভিউটো সেইটোৱে কোৱা মাজতে নাছিলে আকৌ আৰম্ভ হৈছে ৰাতি আৰু সব শুই মেলি যোৱাৰ পিছত অকণমান পৰিৱেশটো ঠাণ্ডা হয় কেনে ভাল লাগে আৰু ভাল অভ্যাস এটা মই নিজৰ ভাল অভ্যাসটো কৈ আছোঁ নিজৰ মানে মায়ে যদি কয় কিবা এটা মানে এটো বাবাৰ আমাৰ ভাল অভ্যাস দেই মায়ে তাকে মই ভাবিব লৈছোঁ যে কি বাহঁতে তো কয় কিবা এটা সেইটো মই কেনে নোৱাৰিম দেই মই এইটো ভাবি মানে মই একদম নহ'ব কমেণ্টতে লিখিব কমেণ্টত বৰ মানে চালে বাহঁতে যদি চাই আপোনালোকে লিখিব বা মায়ে যদি চাই যোনে নাচক ঘৰৰ মানুহে লিখি দিব তেতিয়া অডিয়েঞ্চে গম পাই যাব বৰ্তমান ব্যস্ততা এতিয়া বৰ্তমান মইতো চিৰিয়েলখন কৰি আছোঁ হৰাপাত কৰি আছোঁ আৰু তাৰপিছতো আছে এখন চিনেমা কাম আছে সেইখন কৰিম এনেধৰণে গৈ আছে ভৱিষ্যত পৰিকল্পনা কেনেকুৱা ভৱিষ্যত পৰিকল্পনা বুলি ক'লে মোৰ অলপ কিবা কিবি অলপ ব্যৱসায় কৰিব মন আছে এতিয়া কৈ নিদিওঁ কৈ দিলে পিছত নহ'লে বহুত বেছি লাজ পাম পাইছানে গতিকে এতিয়া যিহেতু এখন জনপ্ৰিয় ধাৰাবাহিকত অভিনয় কৰি আছা এইবাৰ যিহেতু ভ্ৰাম্যমান থিয়েটাৰ নহ'ল ইয়াৰ পিছত হয়তো আকৌ চিনেমা কৰিবা চিৰিয়েল কৰিবা গান কৰিবা ধুনীয়া ধুনীয়া কাম কৰিবা লাহে লাহে ভ্ৰাম্যমানৰ পৰা অফাৰ আহিব ভ্ৰাম্যমানত যোৱাৰ হেঁপাহ আছেনে নাই হেঁপাহটো চবৰে থাকে মোৰো আছে কিন্তু এতিয়াতো অকণো যোগ্য বুলিতো হোৱাই নাই গতিকে কথাখিনি এনেকুৱা হয় যে শিকি বুজি লওঁ ভালকৈ আৰু ভৱিষ্যতে যদি তেওঁলোকে ভাবে বা নিজে যোগ্য বুলি ভাবে কনফিডেণ্টটো আহিব যে মই যাম তেতিয়া এইটো নহয় যে মোৰ নোহোৱাকৈ থকা নাছিলে আহিছিলে মোৰ যোৱাবাৰ আহিছিলে তো গতিকে তেতিয়া যাম তেতিয়া নিশ্চয় মানে আশা এটা আছে আৰু আমি ভাবিব মনৰ দেখা পাম বুলি এয়া আছিলে পাৰ্থ হাজৰিকা অৰ্থাৎ আপোনালোকে চাই আছে হৰাপাতৰ অমিত বায়োগ্ৰাফি আপোনালোকে নিশ্চয় ভিডিঅ'টো ভাল পালে আমি আৰু কথা পাতিম লভ ষ্টৰী আছে সেই বিষয়ে আমি কথা পাতিম কিন্তু কওঁ যে ৰং চেনেলত সুন্দৰ এখন ধাৰাবাহিক হৰাপাত চলি আছে 8 বজা আৰু 11 বজাত আৰু দীপেনদাই খুব ধুনীয়াকৈ পৰিচালনা কৰি লৈ গৈ আছে গতিকে আপোনালোকে চাই থাকিব হৰাপাত আৰু কেনেকুৱা পাইছে জনাব কমেণ্ট বক্সত আৰু এইখিনিকে কৈ এইটো ভিডিঅ'ৰ পৰা বিদায় লৈছোঁ ধন্যবাদ